গুৱাহাটীৰ অসম সাহিত্য সভা ভৱনত নিৰ্বাচনী পৰিৱেশ পূৰ্ণগতিত চলিছে মনোনয়ন দাখিল প্ৰক্ৰিয়া সভাপতিৰ বাবে চাৰিজনৰ মনোনয়ন দাখিল গুৱাহাটীৰ অসম সাহিত্য সভাৰ কাৰ্যালয়ত এতিয়া সকলোপিনে নিৰ্বাচনী ব্যস্ততা কাৰণ আৰম্ভ হৈছে সভাৰ প্ৰধান সম্পাদক উপসভাপতি আৰু সভাপতি পদৰ বাবে নিৰ্বাচনী প্ৰক্ৰিয়া বৃহস্পতিবাৰ হৈছে মনোনয়ন দাখিলৰ অন্তিম দিন আনহাতে 28 তাৰিখ হৈছে মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ শেষ তাৰিখ অহা 3 নৱেম্বৰৰ পৰা 13 নৱেম্বৰলৈ চলিব লগা ভোটদান প্ৰক্ৰিয়াৰ বাবে 12 অক্টোবৰৰ পৰা বলবৎ হৈছে নিৰ্বাচনী বিধি মনোনয়ন দাখিল ইয়েছেডৰ যে থংচিৰ নাহেন্দ্ৰ পাদুন সূৰ্য হাজৰিকা জগদীশ পাটগিৰিৰো মনোনয়ন দাখিল মনোনয়ন দাখিল কৰি ইয়েছেডৰ যে থংচিৰ আশা প্ৰশাসনিক বিষয়া হিচাপে লাভ কৰা অভিজ্ঞতাই সাহিত্য সভাৰ সভাপতিৰ দায়িত্ব পালনত তেওঁক সহায় কৰিব অসমবাসীৰ মৰমৰ যি দাবী আছিল সেই দাবী অসমবাসী ৰাইজৰ আশা আজি পূৰণ কৰিলোঁ বিতৰ্ক সৰু সুৰা সদায় হৈ থাকিব কাৰণ এইটো ইমান ডাঙৰ সৰ্ববৃহৎ পৃথিৱীৰ আটাইতকৈ সৰ্ববৃহৎ জাতীয় অনুষ্ঠান আৰু অসমবাসী এনেকুৱা এক অনুষ্ঠানৰ গৰাকী হোৱাৰ কাৰণে অসমবাসী গৌৰৱান্বিত অনুভৱ কৰিব লাগিব মই ইমান বছৰে কঠোৰ দায়িত্ব প্ৰশাসনিক বিষয় হিচাপে পালন কৰিছোঁ আৰু কি ধৰণে এইটো অসম সাহিত্য সভাক গতিশীল কৰিব পাৰিব সেইটো আগতে পৰীক্ষা কৰি লৈ সেইমতে কামত আগবাঢ়িব লাগিব আনহাতে সাহিত্য সভাক বিতৰ্কমুক্ত কৰাৰ প্ৰতিশ্ৰুতি দিলে ডক্টৰ নাহেন্দ্ৰ পাদুনে বিতৰ্ক অৱসান ঘটাবৰ কাৰণে যত্ন কৰিব লাগিব অকল এজন মানুহে কৰিব নোৱাৰে সভাপতিয়ে আৰু সভাপতিৰ লগত সহযোগ কৰিব লাগিব কাৰ্যনিৰ্বাহকে কাৰ্যনিৰ্বাহকৰ বহু সদস্য আছে 300ৰো অধিক আছে তেখেতসকলে একমত হৈ কিছুমান পন্থা ল'ব লাগিব যিটোৰ যোগেদি আমাৰ এই সমস্যাসমূহ দূৰ কৰিব পাৰিব ভাস্কৰ্য শিল্পী বীৰেণ সিংহই ইয়েছেডৰ যে থংচিৰ প্ৰতি সমৰ্থন আগবঢ়াইছে থংচি আমাৰ দুইখন প্ৰদেশত তেওঁ হাকো নিৰ্ভৰযোগ্য এটা হাকো তেখেতে আগতেও বহুত সুযোগ ৰাইজে কৈছিলে তেখেতে হোৱা নাছিল কিন্তু এইবাৰ তেখেতে নিজে ৰাইজৰ সেই দাবীটোও মানিছে জীৱনকালত জাতিটোৰ সাহিত্যৰ কাৰণে বা সাহিত্য সংস্কৃতিৰ কাৰণে তেওঁৰ যিটো কৰ্ম কৰি আহিছে সেই নিষ্ঠা আৰু সেই আস্থাৰে এটা গভীৰতা লৈ পেলাই তেওঁ আচলতে আহিছে আজিৰ এই মনোনয়ন পত্ৰ দাখিল কৰিবৰ বাবে তো মই ভাবোঁ যে এটা দায়িত্ব কিন্তু আমাৰ ওচৰত থাকি যায় মনিন্দ্ৰ কুমাৰ ডেকাৰ ৰিপৰ্ট DY365